নমস্কাৰ, এয়া আজি মাছ ঘৰত ধৰিছিলে একেসাৰি আপোনাক দেখাই দিওঁ। আৰু শিক্ষক দিৱস উপলক্ষে আজি মই কেইখনমান কবিতা আবৃত কৰিছোঁ, তাক কৰোঁতে হয়তো ভুল ভান্তি হ'ব পাৰে, আপোনালোকে শুধৰাই ল'ব। শিক্ষক দিৱসৰ দিনা মই সকলোকে, সকলো শিক্ষককে মোৰ ফালৰ পৰা প্ৰণাম জনাইছোঁ। সৰ্বপল্লী ৰাধাকৃষ্ণদেৱৰ জন্মদিন আৰু তেওঁৰ এই জন্মদিনটো সমগ্ৰ ভাৰতবৰ্ষতে উদযাপন কৰা হয়। আজি 5 ছেপ্টেম্বৰ আৰু এই দিনটো আমি শিক্ষক দিৱস হিচাপে পালন কৰি আহিছোঁ গোটেই ভাৰতবৰ্ষই। কবিতাৰ শিৰোনাম গুৰু প্ৰণাম তোমাক, মানৱ সভ্যতাৰ ভেটি সুদৃঢ় কৰি শিক্ষাৰ পোহৰ বিলাই এজন শিক্ষকে, কলুষিত অন্ধকাৰ নাশ কৰি জ্ঞান বিয়পাই যাৰ ভৰসাতে লহ পহকৈ বাঢ়ে সপোন, জীৱনৰ গছডালক যিয়ে বাঢ়িবলৈ শিকায় নিজেই জ্বলি জ্বলি পোহৰ দিয়া প্ৰত্যেকজন শিক্ষাগুৰুলৈ নতশিৰে শিক্ষকসকল কাহানি অস্ত নোযোৱা জ্ঞানৰ বীজ সিঁচা সৰুজ সদৃশ যাৰ উত্তাপৰ বাবে বৰ্তি আছে এই সমাজ গুৰু প্ৰণাম তোমাক। নমস্কাৰ, আজি এয়া দেখিছেনে মই ঘৰত পোহা মোৰ যিটো কুকুৰা আছিলে, কুকুৰা আৰু ঢেৰ আছে কিন্তু এয়াই মোৰ ঘৰৰ লোকেল কুকুৰা আছিলে। আজি বিক্ৰী কৰিলোঁ, ৰাতিপুৱাই পুৱাই গা পা ধোৱাই নাই, কিন্তু আহি গ'ল মানুহ মানে নিবৰ কাৰণে দি দিলোঁ। এয়া কিবা এটা কৰি আছোঁ এনেই থকাতকৈ, তাৰপৰা কিবা এটা পাইছোঁ, এয়াই মোৰ কাৰণে যথেষ্ট। নমস্কাৰ, মই এতিয়া নতুন ভিডিঅ'লৈ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া যাবলৈ ওলাইছোঁ এফালে, ওলাই এয়া আজৰি হ'লোঁ আৰু আজৰি হৈ আমাৰ এই কণমানিজনী ওলাইছে। এয়া মই শুনিছোঁ বুলি চোৱা এই আমাৰ কণমানি, এয়া আজি আমাৰ বৰমা সকাম আছে, নিজৰ বৰমা অংকৰ। আৰু সকামত আহি পালেহি যিহেতু বহুত গৰম কৰিছে, চাহ দিয়া নাই, নেমু পানী আমাৰ নেমুহঁতে আনি কেনে দিছেহি খাবৰ কাৰণে। বহুত গৰম কৰিছে, কিন্তু সেইকাৰণে কৰ্ম কৰিবই লাগিব মানুহে, আৰু বিশেষকৈ মাক বাপেকৰ কৰ্ম। বিশেষ আৰু দীঘলীয়া কৰি নাখাওঁ কৰোঁ, যদি মোৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট এটা কৰিব, আৰু যদি নতুন কোনোবা আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।